মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত তোমালোকৰ অষ্টম শ্ৰেণীৰ গণিত পাঠ্যপুথিৰ 14 নম্বৰ অধ্যায় বীজগণিতীয় ৰাশিৰ উৎপাদক বিশ্লেষণ নামৰ যিটো অধ্যায় আছে, সেই অধ্যায়টিৰ অনুশীলনী 14.2 অংকবোৰ লৈ আহিছোঁ। তোমালোকৰ অনুশীলনী 14.2ৰ 1 নম্বৰ দি আছে তলৰ হৰণবোৰ কৰা। এইখিনি হৰণ কৰিবলৈ দিছে। প্ৰথম দিছে এক্স টু দি পাৱাৰ 5 ডিভাইডেড বাই এক্স স্কুৱেৰ, তাৰমানে এক্স টু দি পাৱাৰ 5ক এক্স স্কুৱেৰে হৰণ কৰিবলৈ কৈছে। একেদৰে 2 নম্বৰ দিছে 6p³ ডিভাইডেড বাই 3p। চ' এই হৰণবোৰ তোমালোকে কেনেকৈ কৰিবা চোৱা। প্ৰথম 1 নম্বৰ যিটো এক্স টু দি পাৱাৰ 5 ডিভাইডেড বাই এক্স স্কুৱাৰ আছে, তোমালোকে এইটো এনেকৈ লিখিবা, তাৰপিছত সমান দিয়া, তাৰপিছত এনেকৈ আস্থা নিবা, এই এক্স টু দি পাৱাৰ 5টো ওপৰত লিখিবা আৰু তলত লিখিবা এক্স স্কুৱেৰ। এইটো নিশ্চয় বুজি পাইছা, এই এক্স টু দি পাৱাৰ 5টো লিখিলোঁ, এইটো হৰণ চিন আছে তাৰমানে এইটো আৰু এক্স স্কুৱেৰ। তাৰপিছত তোমালোকে কি কৰিবা, এই যিটো এক্স টু দি পাৱাৰ 5 আছে এইটো লিখা, তাৰপিছত কি লিখিবা মাইনাছ 2। এইটো কেনেকৈ কৰিলোঁ বুজি পাইছানে, এই ওপৰত যিটো এক্স টু দি পাৱাৰ 5 এইটো লিখিলোঁ, তাৰপিছত মাইনাছ 2, এই যিটো 2 এইটো ইয়াত আহিলে মাইনাছ 2, চ' ইকুৱেল হৈ যাব আমাৰ এক্স কিউব। এক্স আৰু 5ৰ পৰা 2 গ'লে 3, এক্স কিউব। চ' এইটোৱে হৈছে ইয়াৰ হৰণফল, মানে এক্স স্কুৱেৰে এক্স টু দি পাৱাৰ 5ক হৰণ কৰিলে আমি পাম এক্স কিউব। আৰু ইয়াত যিটো আমি সূত্ৰ প্ৰয়োগ কৰিলোঁ, তোমালোকে ক্লাছ 7ত তোমালোকৰ 13 নম্বৰ অধ্যায়ত সূচক আৰু ঘাত নামৰ যিটো অধ্যায় পাইছিলা, তাত তোমালোকে এনেকুৱা এটা ফৰ্মুলা পাইছিলা যে এ টু দি পাৱাৰ এম ডিভাইডেড বাই এ টু দি পাৱাৰ এন যদি হয় তেতিয়াহ'লে ইকুৱেলছটো কি হয়, এ টু দি পাৱাৰ এম মাইনাছ এন। তোমালোকৰ মনত পৰিছেনে এই সূত্ৰটো? তাৰমানে যদি ভূমি একেই থাকে আৰু হৰণ যদি হৈ থাকে তেতিয়াহ'লে কি হয়, এই সূচকবোৰৰ মাজত মাইনাছ হয়, এম মাইনাছ এন। তোমালোকে এইটো এনেকৈও কৰিব পাৰা বা তোমালোকে ইয়াক অন্য উপায়েৰেও কৰিব পাৰা, এক্স টু দি পাৱাৰ 5 ডিভাইডেড বাই এক্স স্কুৱাৰ যিটো আছিল ইয়াক আমি এনেকৈও লিখিব পাৰোঁ, ওপৰত লিখিলোঁ আমি এক্স টু দি পাৱাৰ 5, তলত এক্স স্কুৱেৰ, তাৰপিছত সমান তলৰ যিটো এক্স স্কুৱেৰ সেইটো লিখা, আৰু ওপৰত যিটো এক্স টু দি পাৱাৰ 5 আছে তাক আমি কি লিখিব পাৰোঁ, এক্স স্কুৱেৰ ইনটু এক্স কিউব। বুজি পাইছানে, তলৰ এইটো এক্স স্কুৱেৰটো এইটো এক্স স্কুৱেৰ, আৰু এক্স টু দি পাৱাৰ 5টোক আমি কি লিখিব পাৰোঁ, এক্স স্কুৱেৰ ইনটু এক্স কিউব। এইটো যোগ কৰিলে 2 আৰু 3 আমি 5েই পাম, চ' এইটো এক্স স্কুৱাৰ এইটো এক্স স্কুৱাৰ কেঞ্চেল হ'ল, আমাৰ থাকি গ'ল কি এক্স কিউব। চ' এইধৰণেও কৰিলে হ'ব, তোমালোকে এইধৰণে কৰিলেও হ'ব, তোমালোকে যিটো সহজ পোৱা সেইটো কৰিবা। কিন্তু আমাৰ সূচক আৰু ঘাত নামৰ যিটো অধ্যায়ত আমি যিখিনি সূত্ৰ পাইছিলোঁ, আমি সেই সূত্ৰখিনি প্ৰয়োগ কৰি কৰিলে বেছি ভাল হয়। এইবাৰ নেক্সট 2 নম্বৰটো চোৱা। 2 নম্বৰত তোমালোকৰ দিয়া আছে 6p³ ডিভাইডেড বাই 3p। চ' আমি এই 6p³টো আমি ওপৰত লিখিম আৰু তলত লিখিম আমি 3p। তাৰপিছত আমি কি কৰিম, এই 3ৰে আমি 6 কাটিম, 3 × 2 = 6। চ' আমাৰ থাকিল 2p³ আৰু তলত থাকিলে আমাৰ p। তাৰপিছত কি কৰিবা, নেক্সট লাইনত এইটো 2 লিখা, তাৰপিছত এইটো p লিখা, যিহেতু এই p মিলি আছে ভূমিকেইটা, চ' ইহঁতৰ সূচককেইটাৰ মাজত যিহেতু হৰণ আছে সূচককেইটাৰ মাজত কি হ'ব, বিয়োগ হ'ব। আমাৰ এইটো যিটো ফৰ্মুলা আমি সেই ফৰ্মুলাটো ইয়াত আমি ইউজ কৰিম। চ' 2 লিখিলোঁ, p লিখিলোঁ, তাৰপিছত এইটো 3 আছে, 3 দিয়া মাইনাছ দি পেলাই এই p-ৰ ওপৰত আমাৰ ঘাতটো কি আছে, 1, 1 নাথাকিলে 1 বুলি ধৰিবা, চ' 1। চ' ইকুৱেল আমাৰ হ'ব এইটো 2p আৰু 3ৰ পৰা 1 গ'লে 2, তাৰমানে 2p². চ' এইটোৱে হৈছে আমাৰ 6p³ক 3p-ৰে হৰণ কৰিলে পোৱা হৰণফলটো। আশা কৰিছোঁ বুজি পাইছা।
এইবাৰ তিন নম্বৰটো চোৱা, তোমালোকৰ তিন নম্বৰত দিয়া আছে 36 এম কিউব এন স্কুৱেৰ ডিভাইডেড বাই মাইনাছ 4 এম এন কিউব, এইটো স্কুৱেৰ নহয় দেই, এইটো কিউব হয়, ইকুৱেল আমি কি লিখিব পাৰিম, ওপৰত আমাৰ হ'ব 36 এম কিউব এন স্কুৱেৰটো লিখিলোঁ আৰু তলত আমাৰ এইটো আহি যাব মাইনাছ 4 এম এন কিউব। তাৰপিছত কটাকটি কৰিব পাৰিবা এতিয়া তোমালোকে, 4ৰে 36ক 4 ন গুণ 36, চ' আমাৰ ওপৰত থাকি গ'ল এইটো 9 আৰু এইফালে এম কিউব এন স্কুৱেৰ, তলত আমাৰ আছে মাইনাছ এম আৰু এন কিউব। নেক্সট লাইনত কি কৰিবা, আমি এই মাইনাছটো আমি এনেকৈ লিখিব পাৰোঁ মাইনাছ 9, তাৰমানে ওপৰৰ তলে আমি যদি মাইনাছ 1ৰে পূৰণ কৰোঁ এই মাইনাছটো ওপৰলৈ যাবগৈ তাৰমানে। তাৰপিছত ইয়াত আছে এম কিউব, মানে এম তিনিটা আছে, ইয়াৰ তলত এম এটা আছে, চ' এইটো যদি আমি কাটো এম স্কুৱেৰ পাম, বা যদি আমি ইয়াত যেনেকৈ কৰিছিলোঁ মাইনাছ তেনেকৈ ইয়াতো যদি মাইনাছ কৰোঁ, এইটো এম এম আছে এম লিখোঁ, তাৰপিছত 3 মাইনাছ 1 কৰিলে আমি এম স্কুৱেৰ পাম, আৰু ইয়াত তোমাৰ ওপৰত এন স্কুৱেৰ তলত এন কিউব আছে, চ' ইয়াত মানে তিনিটা আছে, গতিকে এন স্কুৱেৰ এন স্কুৱেৰ আদিলে তলত থাকি যাব এন, চ' ইয়াৰ হৰণফলটো হ'ব মাইনাছ 9 এম স্কুৱেৰ বাই এন। এই লাইনটো তোমালোকে বুজি পালানে, এই লাইনটো মই ইয়াত দেখুৱাই দিছোঁ কেনেকৈ কৰিলোঁ, 9 তাৰপিছত এম যিটো কিউব আছে তাক এনেকৈ লিখিব পাৰিম আমি এম ইনটু এম স্কুৱেৰ লিখিব পাৰিম, ইনটু এইটো এন স্কুৱেৰ আৰু তলত যিটো মাইনাছ এম লিখা ইনটু এন কিউবটোক আমি এন স্কুৱেৰ ইনটু এন লিখিব পাৰোঁ, চ' আমাৰ এইটো মাইনাছ এম এম কেঞ্চেল হ'ল, এন স্কুৱেৰ কেঞ্চেল হ'ল, চ' আমাৰ থাকিলে ইয়াত 9, ত' 9 লিখিলোঁ, এম স্কুৱেৰ লিখিলোঁ আৰু এই মাইনাছটো এইটো আৰু তলত এন এইটো, চ' এইখিনি কথা মই নেদেখুৱাই মুখতে কৈছিলোঁ, তোমালোকে এনেকৈ মুখতে কৰিব পাৰিবা যদি অলপ প্ৰেক্টিচ কৰা, নহ'লে এনেকুৱা ভাঙি পাতি দেখুৱাই কৰিলেও হ'ব। এইবাৰ 5 নম্বৰটো চোৱা, 5 নম্বৰ তোমালোকৰ দিয়া আছে 96 পি স্কুৱাৰ কিউ স্কুৱাৰ আৰ টু দি পাৱাৰ 4 ডিভাইডেড বাই 72 পি কিউ আৰ। ত' প্ৰথমে আমি এই দুটা কাটাকাটি কৰি লওঁ পালা, আমি কিহেৰে কাটিব পাৰিম, 8ৰে আমি কাটিব পাৰিম নহয়নে, 8 ন গুণ 72 হ'ব আৰু 8 12 হ'ব 96, তাৰপিছতে 3ৰে কাটিব পাৰিম, 3 3 গুণ 9 আৰু 3 4 গুণ 12, চ' আমাৰ থাকিল 4 আৰু এইটো পি স্কুৱেৰ কিউ স্কুৱেৰ আৰ টু দি পাৱাৰ 4, তলত থাকিল আমাৰ 3 পি কিউ আৰ। তাৰপিছত এই 4/3 লিখা, ইয়াত আমাৰ পি পি আছে হয়নে, আৰু ইয়াত পি স্কুৱেৰ আৰু এইটো মাইনাছ আমি 1 দিব পাৰিম ইয়াৰ 1টো, ঠিক তেনেকৈ এইটো কিউ এইটো কিউ, গতিকে কিউ এইটো কিউ এইটো স্কুৱেৰটো দিলোঁ মাইনাছ ইয়াৰ যিটো সূচক 1 সেইটো দিলোঁ, তাৰপিছত আৰ টু দি পাৱাৰ 4 মাইনাছ ইয়াৰ আৰৰ সূচক আছে 1, ঠিক গ'ল, এইটো 4/3 হৈ গ'ল, এইটো পি হ'ব, দুইৰ পৰা এক গ'লে 1, চ' আমি পিৰ ওপৰত 1টো নিলিখিলেও হ'ব, তাৰপিছতে কিউ এইটো 1 হ'ব গতিকে নিলিখিলেও হ'ব, তাৰপিছতে আৰ 4 পৰা এক গ'লে 3, চ' কিউব, চ' এইটো হ'ব ইয়াৰ হৰণফল 4/3 পি কিউ আৰ কিউ, নিশ্চয় বুজি পাইছা। নেক্সট লাষ্ট 6 নম্বৰটো চোৱা, ইয়াত মোৰ নাম্বাৰিংটো ভুল হৈছিলে, এইটো 4 নম্বৰ হ'ব, নেক্সট আমাৰ লাষ্ট 5 নম্বৰটো, এতিয়া 5 নম্বৰ তোমালোকৰ দিয়া আছে মাইনাছ 12 এ টু দি পাৱাৰ 8 বি টু দি পাৱাৰ 7 ডিভাইডেড বাই 17 এ টু দি পাৱাৰ 4 বি টু দি পাৱাৰ 9, চ' এইটো এনেকৈ লিখি লওঁ মাইনাছ 12 এ টু দি পাৱাৰ 8 বি টু দি পাৱাৰ 7 আৰু তলত যাব আমাৰ 17 এ টু দি পাৱাৰ 4 আৰু বি টু দি পাৱাৰ 9,
তার পিছত এটো আমার কাটাকাটি না যাবই, সো আমার এটো মাইনাস 12/17 হয়ে গেল, আর আমার এটো এ, এটো এ আছে, গতিকে যেহেতু হরণ হয়ে আছে এটার সূচক কেটার মাজত বিয়োগ হব, সো এ টু দি পাওয়ার 8-4, আর ইয়াত উপর বি টু দি পাওয়ার 7 আছে, তলত বি টু দি পাওয়ার 9 আছে, হয়নে? তলত যেহেতু ডাঙর আছে গতিকে এইটো আমি লিখিম বি টু দি পাওয়ার 7, আর এই তলত যেটো বি টু দি পাওয়ার 9 আছে তাক আমি লিখিম বি টু দি পাওয়ার 7 ইনটু বি স্কোয়ার, বুঝি পাইছা? মাইনাস 12/17 এইটো, তাৰপিছত এই যেটো এ টু দি পাওয়ার 8 এ টু দি পাওয়ার 4 আছিলে সেইটো আমি এনেকে লিখিলোঁ এ টু দি পাওয়ার 8 এইটো, আর এ যেটো সূচক মাইনাস 4 এইটো দিলোঁ, তাৰপিছত এইটো বি টু দি পাওয়ার 7 একেভাগে লিখিলোঁ, আর বি টু দি পাওয়ার 9 টো আমি বি টু দি পাওয়ার 7 ইনটু বি স্কোয়ার বুলি আমি ভাঙি দিলোঁ, তাৰপিছত এইটো আমার বি টু দি পাওয়ার 7 বি টু দি পাওয়ার 7 আমার ক্যানসেল হব, তো আমার থাকিল মাইনাস 12 এ টু দি পাওয়ার, এইটো আমার 18/4 গেলে 4 এ টু দি পাওয়ার 4 হব, আর 17 বি স্কোয়ার হব, তো এইটাই হব ইয়ার হরণফল, মাইনাস 12 এ টু দি পাওয়ার 4 আর 17/17 বি স্কোয়ার। আশা করছো তোমালকে এই 1 নম্বর হরণ করাখিনি বুঝি পালা। মরমর ছাত্র ছাত্রী সকল, আজি ভিডিওটি মানে আছে ভিডিওটি কেনে পালা, যদি অঙ্কবর বুঝি পাইছো বলে ভাবিছা তেন্তে লাইক এটা করে দিয়া, শেয়ার করে দিয়া তোমালোকৰ বন্ধু বান্ধবীর মাজত যাতে তেওঁলোকেও ভিডিওটো পায় আর অঙ্কবর করে বুঝি লব পারে, আর যদি মোৰ চ্যানেলটো আজি প্রথম আহিছা তেন্তে চ্যানেলটো সাবস্ক্রাইব করে রাখা যায় যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিওসমূহ পাই থাকা, আর মোৰ চ্যানেলটোৰ সৈতে জড়িত হৈ থাকিবা যেহেতু এই চ্যানেলটোত তোমালোকৰ সকলো বিষয়ে ভিডিও নিয়মিত আগবঢ়াই থকা হয়, লগতে তোমালোকে মোৰ চ্যানেলটির প্লেলিস্ট সেকশন এবার চেক করে চাব পারা, তাত তোমালোকৰ বেলেগ বেলেগ বিষয়ে প্লেলিস্ট ধুনীয়াকে করা আছে, তোমালোকে নির্দিষ্ট বিষয়ে প্লেলিস্টত গৈ নির্দিষ্ট পাঠৰ ভিডিও চাইটাৰ পৰা আয়ত্ত কৰি ল'ব পাৰিবা, ক'ৰবাত কিবা অসুবিধা পালে বা বুজি নাপালে তোমালোকে মোক কমেন্ট বা হোৱাটছআপ যোগে জনাব পাৰা, মোৰ হোৱাটছআপ নম্বৰ হৈছে 7086618134, আর ইয়ার নেক্সট ভিডিওত এই অনুশীলনীটোৰ বাকী যিখিনি অংক ৰৈ গ'ল সেইখিনি তোমালোকৰ বাবে মই লৈ আহিম, আর তাৰ লিংক তোমালোকে এই ভিডিওৰ ডেস্ক্রিপশন বক্সত পাই যাবা, লগতে এই ভিডিওৰ ডেস্ক্রিপশন বক্সত অনুশীলনী 14.1ৰ অংকসমূহৰ লিংকসমূহো দিয়া আছে, যিসকলে অনুশীলনী 14.1 কৰিব পৰা নাই বা যদি বুজি নাই পোৱা তোমালোকে ডেস্ক্রিপশন বক্সৰ যোগেদি গৈ নিৰ্দিষ্ট লিংকৰ যোগেদি ভিডিঅ'সমূহ চাই ল'বা আৰু অংকবোৰ বুজি ল'বা। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।